নমস্কাৰ, ইয়াকে ব্লগ সাপটগ্ৰাম। আজি মই তৃতীয় শ্ৰেণীৰ যোগ অংক কেইটামান কৰি দেখুৱাম। অনুশীলনী 2ৰ 2 নম্বৰৰ ক নম্বৰত দিছে 84 যোগ 15। তোমালোকে যেতিয়া অংকটো কৰিবা তেতিয়া 5 আৰু 4 যোগ কৰিবা। 5 আৰু 4 যোগ কৰিলে এই দুটো যোগ কৰিলে তোমালোকে পাবা 5 আৰু 4 9 হয়। এইফালে 8 আৰু 1 যোগ কৰিলে 9 হয়। একেবাৰে সহজ অংক। তাৰ পিছৰ অংকটো যেটো খ নম্বৰ আছে এইটো তোমালোকে নিজে কৰিবা। গ নম্বৰটো মই দেখুৱাই আছো 73 যোগ 48। 8 আৰু 3 যেতিয়া আমি যোগ কৰিম, এই 8 আৰু 3 যোগ কৰিলে আমি পাম 11। 11ৰ 1 বহুৱাই লম আৰু 1 আমি হাতত ৰাখি থম। এতিয়া আমি 7 আৰু 4 এই দুইটা সংখ্যা আমি যোগ কৰিম। 7 আৰু 4 যোগ কৰিলে 8 9 10 11 পাম। 11ৰ লগত এই যে হাতৰ 1টো আছে এইটো আমি যোগ কৰিম। তেতিয়া 11ৰ লগত 1 যোগ কৰি আমি পাম 12, অৰ্থাৎ উত্তৰ হ'ব 121। এইবাৰ যাম ঘ নম্বৰ অংকটোলৈ। ঘ নম্বৰ অংকত দিছে 60ৰ লগত 70 যোগ কৰিবলৈ। একেবাৰে সহজ অংক এইটো। প্ৰথমে এককৰ স্থানত 0, ইয়াতো 0 আছে, ইয়াতো 0 আছে, ইয়াতো 0 বহিব। এতিয়া আমি 6 আৰু 7 যোগ কৰিম। 6 আৰু 7 যোগ কৰিলে আমি পাম 13, অৰ্থাৎ উত্তৰ হ'ব 130। তলত তোমালোকে উত্তৰ লিখিবা, উত্তৰ 130 এনেকৈ। প্ৰতিটো অংকৰে তলত উত্তৰটো লিখিবা। এতিয়া যাম তাৰ পিছৰ অংকটোলৈ। তাৰ পিছৰ অংকটোত দিছে 138। এতিয়া মই লিখি লৈছো 138, তাৰে লগত যোগ কৰিবলৈ দিছে 72। 8 আৰু 2 আমি যোগ কৰিম। 8 আৰু 2 যোগ কৰিলে আমি পাম 10। 10ৰ 0 বহুৱাই ললো, 1টো আমি হাতত ৰাখি থলো। এতিয়া 7 আৰু 3 যোগ কৰি পাম 10। 10ৰ লগত এই 1 যোগ কৰিলে 11 হ'ব। 11ৰ আমি 1 লিখিলো, আকৌ হাতত এই 1টো থাকি গ'ল। এতিয়া আমি এই যে 1 আছে, 1ৰ লগত এই 1টোৰ লগত আৰু এই 1টো যোগ দিম। 1 আৰু 1 2 হ'ব, 210। এইটোৰ অংকৰ উত্তৰ হ'ব 210। প্ৰথম 6 নম্বৰ অংকটো তোমালোকে নিজে কৰিবা। এইবাৰ মই দ্বিতীয় 6 নম্বৰটো লৈ যাম। 6 নম্বৰত দিছে 807ৰ লগত 98 যোগ কৰিবলৈ দিছে। 8 আৰু 7 প্ৰথমে আমি যোগ কৰিম। এই 8 আৰু 7 যোগ কৰিলে পাম আমি 15। 15ৰ 5 লিখিম। এই যে 15 হয়, 15ৰ আমি 5টো লিখিলো, 1টো হাতত থাকি গ'ল। এতিয়া 9ৰ লগত এই 1টো যোগ দিম। 9 আৰু 1 10, 10ৰ 0 আকৌ হাতত 1 থাকিল। এতিয়া এই 8ৰ লগত এই 1টো যোগ দিম, উত্তৰ আহিব 905। এনেকুৱা অংকবিলাক তোমালোকে পাৰিবা। এইবাৰ যাম 3টা ঘৰৰ অংক। ওপৰতো 3টা সংখ্যা, তলতো 3টা সংখ্যা। তো পিছৰ অংকটোত দিছে 6 নম্বৰ অংকটো লৈ যাম 387 আৰু তাৰ লগত দিছে 895। এতিয়া আমি 7 আৰু 5 যোগ কৰিলে পাম, 7ৰ লগত 5 যোগ কৰিম, 8 9 10 11 12। 12ৰ 2 লিখিম, হাতত 1 থাকিব। এতিয়া আমি 9 আৰু 8 যোগ কৰিম। 9 আৰু 8 যোগ কৰিলে 8 2 গুণ 16 একে 17, হাতৰ একে 18। 18ৰ 8, এতিয়া হাতত আকৌ 1 থাকিল। 8 3 9 10 11 আৰু হাতৰ একে 12, উত্তৰ হ'ল 1282। এইবাৰ 6ৰ পিছত 9 নম্বৰটো তোমালোকে কৰিবা। ট নম্বৰটো মই দেখুৱাই আছো। ট নম্বৰ অংকটোত দিছে 1048 আৰু তলত দিছে 376। 8 আৰু 6 যোগ কৰিলে আমি পাওঁ 14। 14ত 4, হাতত 1 থাকিল। 7 4 11, হাতৰ একে 12। 12ৰ 2 এইবাৰো হাতত 1 থাকিল। এই 3 যে আছে, 3ৰ লগত আমি হাতৰ 1টো যোগ দিম, 4 হ'ব আৰু 1টো একেই নামিব, অৰ্থাৎ উত্তৰ হ'ব 1424 বা 1424। এতিয়া আমি 3 নম্বৰ অংক লৈ যাম। 3 নম্বৰ অংকত দিছে অলপ দীঘলীয়া, 4টা শাৰীৰ অংক দিছে। 84 লিখি ললো। 84ৰ তলত দিছে 148,
তাৰ তলত দিছে 1032, তাৰ তলত দিছে 57। লিখোতে যেনেকৈ আছে তেনেকৈ উঠাবা, এককৰ স্থানবিলাক সমানে ৰাখিবা। একক মানে এই লাইনটো ঠিকে ৰাখিবা তোমালোকে। এতিয়া আমি যোগ কৰিম। 8 আৰু 2 10, 10 আৰু 7 17, 17 আৰু 4 18, 19, 20, 21। 21ৰ আমি 1 লিখিম, হাতত 2 থাকিব। এতিয়া 8 আৰু এই হাতৰ 2, এই দুটা যোগ কৰি ললো। 8 2 10, 10ৰ লগত 4 যোগ কৰিলে 14, 14 3 15 16 17, 17 আৰু 5 18 19 20 21 22। এতিয়া আমি পালো 22। এই 22ৰ 2 লিখি ললো আৰু 2 হাতত থাকি গ'ল। এই 2 আৰু এই 1 3 লিখিলো, তাৰপিছত একটো নামাই আনিলো, অৰ্থাৎ 1321, 1321 হ'ল উত্তৰ। এতিয়া যাম তাৰ পিছৰ অংকটোলৈ। তাৰপিছত এইটো মই খ নম্বৰটো কৰি দিলো, 3ৰ ক নম্বৰটো তোমালোকে আৰু গ নম্বৰটো তোমালোকে কৰিবা। ঘ নম্বৰত দিছে 3 যোগ 33, 3, তাৰপিছত লিখিবা 33, তাৰপিছত লিখিবা 333, তাৰপিছত দিছে 3333। এতিয়া তোমালোকে অংকটো যোগ কৰিবা। ইয়াতে 4টা 3 আছে, 4 3 গুণ 12, 12ৰ 2 হাতত থাকিল 1, 3 3 গুণ 9, হাতত 1 10, 10ৰ 0 হাতত 1, 3 2 গুণ 6 আৰু হাতত 1 7, আৰু 3 তলত নামিল, 3702। এনেকৈ ঘৰ পিছত নম্বৰটো তোমালোকে কৰিবা। 6 নম্বৰটো মই দেখুৱাই দিম। 6 নম্বৰত দিছে 6891, 6891, তাৰ তলত দিছে 37, তাৰ তলত দিছে 500, আৰু 500ৰ তলত দিছে 9। এতিয়া আমি এইটো যোগ কৰিম। 9 10 17, 17ৰ 7 হাতত 1, 9 1 10 আৰু 3, 13ৰ 3 হাতত থাকিল 1, 8 1 9, 9 আৰু 5 14, 14ৰ 4 হাতত 1, 6 আৰু হাতৰ 1 7। এয়া আহিল উত্তৰ। তাৰপিছত এইবাৰ যাম মই 4 নম্বৰ অংকটোলৈ। 4 নম্বৰ অংক পাতি কৰিবলৈ দিছে। অংকটো তোমালোকে পঢ়ি ল'বা। জাহাজী কল কিমানটা? 230টা। তোমালোকে লিখিবা জাহাজী কল 230টা। মালভোগ কল 148টা। মালভোগ কল 148টা। আৰু চেনি চম্পা কল হোৱাইট বোৰ্ডত লিখোতে অলপ অসুবিধা হয়। চেনি চম্পা কল 318টা। এতিয়া আমি মুঠ কল যোগ কৰিম। মুঠ কল হ'ব 8 আৰু 8 হলৰ 6, হাতত থাকিল 1, 3 1 4 4, 8 1 9, 2 1 3 3, 6, 696টা কল আমি পালো। এই অংকটো এতিয়া মই মচি আছো। তাৰ পিছৰ অংকটোলৈ যাম। তাৰ পিছৰ অংকটো কি দিছে? এজন খেতিয়কে ধান বিক্ৰী কৰি পাইছিল 1080 টকা, আলু বিক্ৰী কৰি 370, বেঙেনা 260, বিলাহী 500, মূলা 225 টকা। তোমালোকে প্ৰথমে ইয়াতে লিখিবা ধান বেছি পালে। এইখিনি লিখিবা তোমালোকে নিজে কিতাপত চাই লিখিবা। ধান বেছি পালে সমান সমান দিবা। ধান বেছি কিমান পালে? 1080 টকা। তাৰপিছত লিখিবা আলু বেছি পালে 370 টকা। তাৰপিছত লিখিবা বেঙেনা বেছি পালে 260 টকা। এককৰ স্থানবিলাক ঠিকে ৰাখিবা। বিলাহী বেছি পালে 500 টকা। তাৰপিছত মূলা বেছি পালে 225 টকা। তাৰপিছত এটা টান দিবা দীঘলকৈ। ইয়াতে লিখিবা খেতিয়কজনে মুঠ টকা পালে সমান সমান দিবা, দি এইটো যোগ কৰিবা। এইটো যোগ কৰিলে আমি এককৰ স্থানত 5 পালো। ওপৰত যিহেতু বাকীবিলাক শূন্য আছে। 8 আৰু 7 15, 15 6 21,
21 আৰু 2 23 3 হাতত থাকিল 2 3 2 5 5 10 2 12 আৰু হাতৰ 2 14 14 4 হাতত 1 থাকিল 1 আৰু 1 2 এইফালে লিখিব লাগিব টকা উত্তৰটো তলত আকৌ এবাৰ লিখিবা 2435 টকা 5 নম্বৰ অংকটোৰ নিচিনাকৈ বাকি অংকবিলাক তোমালোকে কৰিবা 6 7 8 9 এইবাৰ মই 10 নম্বৰ অংকটো দেখুৱাই দিম 10 নম্বৰ অংকত কৈছে 1 ৰ পৰা 10 লৈ সংখ্যাবিলাক যোগ কৰিলে কিমান পোৱা যায় सच कह रहा है दीवाना এতিয়া আমি 1 ৰ পৰা 10 লৈ মোৰ এটা ফোন আহিছিল যাৰ বাবে অলপ অসুবিধা হৈছিল যিয়ে নহওক 1 ৰ পৰা 10 লৈ সংখ্যাকেইটা আমি যোগ কৰিলে কিমান পোৱা যায় সেইটো উলিয়াবলৈ দিছে এতিয়া আমি এনেকৈও কৰিব পাৰো 1 2 3 তলে তলে লিখি এটো যোগ কৰিব পাৰো কিন্তু তেনেকৈ কৰিবলৈ গলে বহু সময় প্ৰয়োজন হয় এতিয়া আমি বেলেগ এটা নিয়মত দেখুৱাই দিম প্ৰথমে সংখ্যাটো আছে কিমান 10 সংখ্যাটো যেহেতু 10 আছে 10 ৰ লগত আমি তাৰ পিছৰ সংখ্যাটো পূৰণ কৰিলে অংকটো আহি যাব 10 ৰ লগত আমি পিছৰ সংখ্যাটো 11 11 পূৰণ কৰিম এতিয়া আমি 1 0 গুণ 0 তাৰ পিছত 1 1 গুণ 1 ঠিক তেনেকৈ 1 0 গুণ 0 1 1 গুণ 1 0 1 1 110 পালো আমি 10 ৰ লগত 11ক পূৰণ কৰিলে আমি 110 পালো 110ক এতিয়া আমি আকৌ 2 ৰে ভাগ কৰিম 2 ৰে আমি 110 সংখ্যা যেটো আমি পালো এই সংখ্যাটোক ভাগ কৰিম 2 5 গুণ 10 1 নামিল 0 নামিল 2 5 গুণ 10 শেষত আমি যেটো ইয়াতে যেটো উত্তৰ আমি পালো 55 এইটোই হ'ব উত্তৰ 1 ৰ পৰা 10 লৈ সংখ্যাবিলাক যোগ কৰিলে আমি উত্তৰ পাম 55 তো এইটোই অংক ইয়াৰ পিছত আজি এইখিনি ইয়াৰ পিছৰ দিন নেক্সট যেটো মই ভিডিও বনাম 3-4 দিন মান পিছত বনাম সেইদিনা আমি বিয়োগ অংক কৰিম তো আজিলৈ ভিডিওটো এইখিনি তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা লগতে লাইক কমেন্ট আৰু শেয়াৰ কৰিবা মোৰ নেক্সট ভিডিওত তোমালোকক লগ পাম নমস্কাৰ